Hello guys, namaskar and welcome to another new video. ADRE grade 3 computer skill test অহা 2 জুলাইৰ পৰা হ'বলৈ গৈ আছে আৰু তাৰ বাবে SLRC এ আজি এডমিট কাৰ্ড ৰিলিজ কৰিছে। এটো ভিডিওত আমি জানিম যে কেনেদৰে আপুনি এডমিট কাৰ্ডখন আৰু তাৰ লগতে যদি প্ৰযোজ্য আন্ডাৰটেকিং আৰু সেলফ ডিক্লেৰেচনখন কেনেদৰে ডাউনলোড কৰিব পাৰিব। সো ভিডিওটো লাষ্টলৈ চাব, অতি কম সময়ৰ ভিতৰত আপোনাক কৈ দিম। যেহেতু গাটো বৰ বেছি ভাল নহয়, সো ভিডিওটো বেছি দীঘল নকৰো। এট ফাৰ্স্ট আপুনি নিজৰ ফোন বা ক্ৰমত যিকোনো এটা ব্রাউজার ওপেন কৰি লব, হেয়া ক্রোম হোক বা ফায়ারফক্স হোক, তাত গৈ আপুনি সার্চ কৰিব সেবা বুলি। সেবা সার্চ কৰাৰ লগে লগে সেবার অফিশিয়াল ওয়েবসাইটটো খোল খাব। ইয়া মই সার্চ কৰিছো আৰু ইয়া প্ৰথমত যেটো ওয়েবসাইট আপুনি দেখা পাইছে সেইটো ওয়েবসাইটতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি এটা ইন্টাৰফেস দেখা পাব, যেটো ইন্টাৰফেস আপুনি দেখা পাইছে এতিয়া এইটো ইন্টাৰফেসৰ প্ৰথমতে চাওক আপুনি স্টেট লেভেল ৰিক্ৰুটমেন্ট কমিশন for class 3 মানে SLRC grade 4 পোষ্টৰ বাবে আপুনি ইয়াত ক্লিক কৰিব লাগিব আৰু grade 4 নহয় grade 3 বাবে ইয়াত ক্লিক কৰিব লাগিব আৰু grade 4 ৰ বাবে আপুনি এইটো লিংকত ক্লিক কৰিব লাগিব। যেহেতু আমি grade 3 পোষ্টৰ বাবে এডমিট কাৰ্ড ডাউনলোড কৰিম, সো আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপুনি এনে ধৰণৰ এটা ইন্টাৰফেস দেখা পাব আৰু ষ্টাৰ্টিংতে আপুনি লিংক টু ডাউনলোড এডমিট কাৰ্ডছ ফৰ কম্পিউটাৰ স্কিল টেষ্ট বুলি দিয়া আছে। তলত তিনটা লিংক দিয়া আছে, এটা হল ক্যাটাগরি 1 টু হায়াৰ সেকেন্ডাৰী আৰু লগতে হায়াৰ সেকেন্ডাৰী প্লাস সায়েন্সৰ যিসমূহ ষ্টুডেন্ট আছে সেই সকলৰ বাবে, ক্যাটাগরি 2 অকল ব্যাচেলাৰ ডিগ্ৰী সকলৰ বাবে আৰু যেটো ক্যাটাগরি 3 সেই হল ব্যাচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ ডিপ্লোমা, লাইব্ৰেৰী সায়েন্স এসমূহ এডিশনাল ডিপ্লোমা যিসমূহ আছে যিসকলৰ আছে তেওঁলোকৰ বাবে। তো আপুনি নিজৰ ক্যাটাগরি ওয়াইজ আপুনি যেটো এক্সামত কোৱালিফাই কৰিছে সেই হিচাপে ক্লিক কৰিব। মোৰ ক্ষেত্ৰত মই হায়াৰ সেকেন্ডাৰীটো ক্লিক কৰিম, কিয়নো সেই সময়লৈকে 2023 লৈকে মোৰ গ্ৰেজুৱেচন কমপ্লিট হোৱা নাছিল। তো ইয়াত ক্লিক কৰাৰ পিছত আৰু এটা মানে এক্সটাৰ্নেল লিংকত আপোনাক ৰিডাইৰেক্ট কৰি দিয়া হ'ব, য'ত আপুনি এপ্লিকেশন নাম্বাৰ আৰু পাছপোৰ্টটো টাইপ কৰিব লাগিব। যদি আপুনি নিজৰ পাছপোৰ্ট পাহৰিছে, ইয়াত কিন্তু ফৰগট পাছপোৰ্টৰো অপশন আছে। ফৰগট পাছপোৰ্ট কৰিলে কি হ'ব, আপোনাৰ মেছেজত পাছপোৰ্টটো গুচি যাব এণ্ড দেন সেম প্ৰসেছত আপুনি আহি এপ্লিকেশন নাম্বাৰ আৰু পাছপোৰ্ট টাইপ কৰি লগইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ কিন্তু এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। এতিয়া কথা হ'ল যে বহুতে প্ৰশ্ন সুধি আছিল আন্ডাৰটেকিং আৰু সেলফ ডিক্লেৰেচনখন আহা নাই। হয়, আন্ডাৰটেকিং আৰু সেলফ ডিক্লেৰেচনখন ডাউনলোড হোৱা নাই, অকল এডমিট কাৰ্ডখন আৰু তলত কি ডকুমেন্টস লৈ যাব লাগিব সেইটো লিষ্ট এটা আহিছে। ডকুমেন্টস কি লাগিব, কে কপি লাগিব, জেৰক্স, কালাৰ কি নাই কি আছে, এখমৰ ওপৰত এটা ডিটেইল ভিডিও আনিম মই ডকুমেন্ট চেকলিষ্টৰ ওপৰত। কিন্তু এইটো আপুনি কনফাৰ্ম হওক যে এবাৰ আপুনি আন্ডাৰটেকিং বা সেলফ ডিক্লেৰেচন এটো ঘৰৰ পৰা লৈ যাব নালাগে। তেওঁলোকে যদি আন্ডাৰটেকিং বা সেলফ ডিক্লেৰেচন ফিল কৰাবলগীয়া হয় তাতে প্ৰভাইড কৰি দিব হয়তো, বাট এইবাৰ কোনো ধৰণৰ আন্ডাৰটেকিং আৰু সেলফ ডিক্লেৰেচন দিয়া নাই আৰু এডমিট কাৰ্ডখনতো তেওঁলোকে মেনশন কৰা নাই যে তেনেকুৱা একো লাগিব। সো চিল থাকক, যিসমূহ ডকুমেন্টস লৈ যাব দিছে সেইসমূহ লৈ গলে হ'ল। বাকি ভিডিওটো শেষ কৰাৰ আগত আপুনি কমেন্টত জনাব যে আপোনাৰ স্কিল টেষ্ট কোনটো ডেটত আৰু কোনটো লোকেশনত পৰিছে। মোৰটো বাৰু দা আসাম ৰয়েল গ্লোবেল ইউনিভাৰ্সিটি বেতকুচি গুৱাহাটীত পৰিছে 5 জুলাই 2025ত। ৰাতিপুৱা 9:15 পৰা এক্সাম আছে আৰু 8:30ত ৰিপৰ্টিং টাইম আছে বুলি। আপুনি এখিনি বস্তু আপোনাৰ এডমিট কাৰ্ডখনত চাই ল'ব আৰু যদি একেদিনে কাৰোবাৰ আছে কমেন্টত নিশ্চয় জনাব, তাত গৈ দেখা কৰাৰ চেষ্টা কৰিম। থ্যাংক ইউ ফৰ ওয়াচিং টিল দা এন্ড। আৰু ডকুমেন্টস ৰিলেটেড কি লাগিব, কেখন জেৰক্স কৰিব লাগিব, কালাৰ নে ব্ল্যাক এণ্ড হোৱাইট কৰিলে হ'ব, এইখিনিৰ ওপৰত এটা ডিটেইল ভিডিও আনিম মই। গ্ৰেড 4 ৰ বাবে ভিডিও এটা বনাইছিলো, বহুত ষ্টুডেন্ট তাৰ পৰা হেল্প হৈছে, কমেন্টত জানিব দিছে। তো গ্ৰেড 3 ৰ ওপৰতো মই এটা ভিডিও লৈ আনিম। বাকি ইমানখিনি আছিল আজিৰ ভিডিওত। থ্যাংক ইউ ফৰ ওয়াচিং টিল দা এন্ড।